এটা যোৱা মাহতে কৈছিলে দমহা পালে মানে চোলা পানী যো দিম বুলি আজি দমহা পাব হবলা ঐ হাতি মেরে হাতি আজি মই নতুন চোলা পাম নহয় গাম পালি নে নাই তাই চিন্তা নকৰিবি মোৰ ভাগা পুৰণা চোলা এটাকে তোক দি দিম ঐ মনোকান কি কৈছ মই হাতিৰ লগত কথা পাতি আছিলো দেউতাই দমহা পাব নহয় আজি মোক নতুন চোলা পেন দিব যে মোকো যে ফৰক দিব যোৱা তিনি মাহ ধৰি দৰমহা পাতি হোৱা নাই আজি হ'ব বুলি খবৰটো পাই আৰু বৰ ভাল লাগিছে দেই বিয়েনক ফোন এটা কৰি সুধোচোন আও ফোনটো ৰিচিভ নকৰিলে যে আকৌ এবাৰ কওঁ হেল্ল' বিৰেন অঁ দৰমহা হ'ব বোলে আজি কি কোৱা সৰ্বনাশ তেজেই অফিচাৰ ছুটিত গ'ল আৰু এসপ্তাহ লাগিব ই ল'ৰা ছোৱালীকেইটাক নতুন কাপোৰ দিম বুলি ক'লোঁ যোৱা বেলি বিহুটো সিহঁতক কাপোৰ কানি দিবলৈ নহ'ল আজি দিনটোৰ কাৰণে কিমান আশাৰে বাট চাই আছিলোঁ কি হ'ব এতিয়া দেউতা তুমি আমাক এনেই ক'লা মই লগৰবোৰকো কৈ থৈ আহিলোঁ নতুন চোলা পিন্ধি পেলাই ফুৰিবলৈ যাম বুলি সিহঁতৰ ঘৰলৈ কি হ'ব এতিয়া মিছা কথা কবলৈ মই কৈছিলো নে তহঁতক দৰমহাটো নহলে আৰু এসপ্তাহ ৰব লাগিব দেউতা তুমি সদায় নাপাবা তুমি যোৱা বেলি যেতিয়া তিনি চাৰি মাহমানৰ আগত দৰমহা পাইছিলা আমাক তুমি চোলা পেন আনি দিম দিম বুলি নিদিলা আকৌ দেই কিমান মাহৰ মূৰত শাৰী এখন পাম বুলি আশা কৰি আছিলো বেছিকে সেইকাৰণে আশা কৰিবই নাপায় বেছি আশা কৰিলে এনেকুৱাই হয় আৰু মোৰ সদায় এনেকুৱা নালাগে নিপিন্ধো শাৰী নীলা শাৰীখনতে জীৱনটো কটাই দিম আৰু নীলা ৰংটো মোৰ কাৰণে বনিছে আৰু আমাৰ মানে বাদ দে থ চৰকাৰী চাকৰি কৰিও মোৰ এইটো গতি ল'ৰা ছোৱালীকেইটাক সময়মতে কিবা এটা দিব নোৱাৰোঁ বাকী হাজিৰা কৰি খোৱা মানুহ হ'ব কেনেকুৱা গতি হয় সঁচাকৈ দেই চাচি গছ দুজোপামানকে বিকি দিওঁ বেপাৰী এটা মাতোঁ হেল্ল' ৰমাদা অঁ হাঁচি আছিলে নিয়ে যদি আহি যাব অঁ অঁ এবাৰ চাই লওক পচন্দ হ'লে নব নহ'লে নাই আৰু দামে দামে পতিলে দিম ডাক হিচাপে দিম বুলি ভাবিছোঁ কেইডালমান হওকে অঁ ঘৰতে আছোঁ ঘৰতে আছোঁ অফিচ নাই যোৱা আজি অঁ আহি যাওক হাঁচি বিকিব হ'বলা ৰঙা শাৰীখন পাম আইজো ফুল বসন্তৰ শুৱনি আৰু শুৱনি নাচনি মোৰেনো ঐ পদূলিত হ'বা তুমি মালিনী মনটো শুৱনি কৰি তুমি জানা বগীতা